ঘৰৰ ভিতৰত এই পাঁচটা কাম কেতিয়াও কৰিব নালাগে, নহ'লে ঘৰলৈ দুখ আৰু দৰিদ্ৰতা আহে। এনেকুৱা ঘৰৰ পৰা ৰুষ্ট হৈ মা লক্ষ্মী আঁতৰি যায়। নমস্কাৰ, মই কৃষ্ণভূঞা, আপুনি চাই আছে বি পজিটিভ, এন অলৱেজ বি পজিটিভ। প্ৰাচীন কালত পতিপত্নীক আমাৰ সমাজত হৰগৌৰীৰ ৰূপ বুলি জ্ঞান কৰা হৈছিল। হৰ আৰু গৌৰী ইজন আনজনৰ পৰিপূৰক, অৰ্ধ অংগ, সেইবাবেই পত্নীক অৰ্ধাংগিনী বুলি কোৱা হয়। বিয়াৰ পিছত পত্নীৰ ভাগ্য স্বামীৰ সৈতে জড়িত হৈ পৰে। পত্নীগৰাকীৰ কৰ্ম, ধৰ্ম, যজ্ঞ, পুণ্য আদিৰ ফল স্বামীও লাভ কৰে। ঠিক একেদৰে পত্নীৰ দ্বাৰা হোৱা বেয়া কৰ্মৰ ফল স্বামীয়ে ভোগ কৰিব লাগে। হিন্দু ধৰ্মত ঘৰৰ নাৰীগৰাকীক লক্ষ্মী আৰু মা অন্নপূৰ্ণা জ্ঞান কৰা হয়। কিন্তু কিছুমান মহিলাৰ কেতবোৰ অভ্যাসৰ বাবে মা লক্ষ্মী আৰু মা অন্নপূৰ্ণা ৰুষ্ট হৈ ঘৰৰ পৰা আঁতৰি যায়। লগে লগে সেইখন ঘৰত মা লক্ষ্মীৰ জ্যেষ্ঠ ভগ্নী অলক্ষ্মীয়ে বাস কৰিবলৈ ধৰে। যদি আপোনাৰ ঘৰতো এই অশান্তিসমূহ হৈ আছে, তেন্তে কেইটামান ভুল আপুনি শুদ্ধ কৰিবই লাগিব, নহ'লে তাৰ বেয়া পৰিণাম আপুনি সহ্য কৰিবলগীয়া হ'ব পাৰে। কাৰণ অলক্ষ্মী ঘৰলৈ আহিলেই ক্লেশ আৰু বেমাৰ বৃদ্ধি পায়। সেইবাবে এই ভিডিঅ'টো শেষলৈকে চাব। আহক জানি লওঁ এনেকুৱা কি কাম আছে যিটো ঘৰৰ মহিলাগৰাকীয়ে একেবাৰে কৰিব নালাগে। সেয়া জনাৰ পূৰ্বে চেনেলটোত যদি আপুনি নতুন, তেন্তে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব। প্ৰথমটো কাম যিটো ঘৰৰ মহিলাগৰাকীয়ে একেবাৰে কৰিব নালাগে, সন্ধিয়া সময়ত চুলি মেলি ঘৰত কেতিয়াও ঘূৰি ফুৰিব নালাগে। বহুতৰে এটা অভ্যাস আছে, চুলি মেলি ঘৰৰ ইটো স্থানৰ পৰা সিটো স্থানলৈ ঘূৰি ফুৰে। কিন্তু শাস্ত্ৰৰ মতে এয়া কৰাটো একেবাৰে উচিত নহয়। সন্ধিয়া সময়ত চুলি মেলি থাকিলে ঘৰলৈ নিগেটিভ শক্তিৰ আগমন হয় আৰু মা লক্ষ্মীয়ে সেইখন ঘৰ ত্যাগ কৰে। তেনেকুৱা ঘৰত মা লক্ষ্মীয়ে কেতিয়াও বাস নকৰে। ঘৰৰ মূল দুৱাৰদলিত বহি বহু মহিলাই কথা পাতি থকা আপুনিও দেখিছে চাগে। দুৱাৰদলিত বহি বহুতেই কথাৰ মহলা মাৰে, কোনোবাই আহাৰো গ্ৰহণ কৰে, কোনোবাই আকৌ দুৱাৰদলিতে বহি ৰাস্তাৰে কোন কোন গৈছে সেয়া চাই থাকে, ভাল পায় এনেকুৱা কৰি। এইবোৰ অভ্যাস পুৰুষৰো আছে। ঘৰৰ মূল দুৱাৰত মহিলাগৰাকী বহাটো একেবাৰে শুভ নহয়। এই অভ্যাসত মা লক্ষ্মী ৰুষ্ট হয়। মা লক্ষ্মী আপোনাৰ ঘৰলৈ মুখ্য দুৱাৰেৰেহে প্ৰৱেশ কৰে। আপুনি যদি মুখ্য দুৱাৰমুখত বহি থাকে, তেন্তে মা লক্ষ্মী আপোনাৰ গৃহত প্ৰৱেশ কৰিব নোৱাৰে, ফলত দুৱাৰমুখৰ পৰাই মা লক্ষ্মী উভতি যায়। সেইবাবে ঘৰৰ মূল দুৱাৰদলিত নবহিব, মূল দুৱাৰমুখখন সদায় পৰিষ্কাৰ কৰি ৰাখিব, তাত চাকি ধূপ জ্বলাব, ভগৱানক আপোনাৰ গৃহলৈ আবাহন কৰিব লাগে। তেনেকুৱা কৰিলে প্ৰসন্ন হৈ মা লক্ষ্মী আপোনাৰ গৃহত প্ৰৱেশ কৰিব। ইয়াৰ পিছৰটো অতি গুৰুত্বপূৰ্ণ, বহু মহিলাই ঘৰত দেৰিলৈকে শুই থাকে। যিখন ঘৰৰ মহিলাই সূৰ্য উদয় হোৱাৰ পিছতো শুই থাকে, সেই ঘৰলৈ অহা উন্নতিখিনিও ঘূৰি যায় বুলি কোৱা হয়, আৰু ঘৰত ঋণাত্মক শক্তি বিয়পি পৰে। প্ৰাতঃ পুৱা উঠি স্নান কৰি ভগৱানক প্ৰাৰ্থনা কৰি ঘৰৰ চাৰিওফালে ধূপ দীপ দিলে ঘৰখনত এক যোগাত্মক বাতাৱৰণ বিয়পি পৰে। ঘৰত ৰাতি কেতিয়াও জোঠা বাচন ৰাখিব নালাগে। কেৱল ৰাতিয়েই নহয়, ঘৰত অনবৰতে জোঠা বাচন থকাটো একেবাৰে শুভ কথা নহয়। জোঠা বাচনে ঋণাত্মক শক্তি আকৰ্ষণ কৰে। যাৰ ঘৰত জোঠা বাচন ৰাখি থোৱা হয়, সেই ঘৰত মা লক্ষ্মীয়ে কেতিয়াও বাস নকৰে। যিমান পাৰে পাকঘৰ সদায় পৰিষ্কাৰ কৰি ৰাখক, যিমান ৰাতি নহওক লাগিলে জোঠা বাচন ধুইহে শুবলৈ যাব। যদি কেনেবাকৈ ধুব নোৱাৰিলে, তেতিয়া সেই জোঠা বাচন পাকঘৰত একেবাৰে নাৰাখিব। ঘৰৰ মহিলাই মন কৰিব, কেতিয়াও জোঠা বাচনত আপোনালোকে খাদ্য গ্ৰহণ নকৰিব আৰু বেলেগকো খাদ্য নিদিব। পত্নীক প্ৰেম, সহনশীল, ত্যাগ আৰু মমতাৰ প্ৰতীক বুলি গণ্য কৰা হয়। কিন্তু বহু মহিলাৰ কথা মানে মুখৰ বাণী অতি কটু, সংঘাতপূৰ্ণ, সংঘাত সৃষ্টি কৰিব পৰা বিধৰ হয়। যিখন ঘৰত পতিপত্নীৰ মাজত সদায় হাই কাজিয়া হয়, সেইখন ঘৰত মা লক্ষ্মী নহয়, তেওঁৰ ভগ্নী অলক্ষ্মীয়েহে বাস কৰে। যাৰ ফলত ঘৰৰ সুখ, সমৃদ্ধি, বৈভৱ, যোগাত্মক বাতাৱৰণ, ভক্তি আদি ঘৰখনৰ পৰা আঁতৰি যায়। কৃপা কৰি ঘৰত নিজৰ মানুহৰ মাজত প্ৰেম, শ্ৰদ্ধাভাৱ বজাই ৰাখিবলৈ চেষ্টা কৰিব। সেইখিনি কৰিলে ঘৰখনৰ উন্নতি হ'ব। যিখন ঘৰৰ দুৱাৰমুখলৈ অহা ভিক্ষুক তিৰস্কাৰ কৰা হয়, এনেকুৱা ঘৰত মা লক্ষ্মীয়ে কেতিয়াও প্ৰৱেশ নকৰে।
আপোনাৰ ঘৰলৈ অহা খোজনীয়াজন যদি অপমানিত হয় বা তেওঁক একো নিদিয়াকৈ যদি খেদি পঠিওৱা হয় বা দুৱাৰমুখলৈ অহা গাইজনীক একো খাদ্য নিদিয়াকৈ খেদি পঠিওৱা হয়, লেই লেই চেই চেই কৰা হয়, তেনেকুৱা ঘৰৰ পৰা সুখ সমৃদ্ধি আৰু শান্তি আঁতৰি যায়। শৃংগাৰ নকৰাকৈ মহিলাই কেতিয়াও থাকিব নালাগে। বিবাহিত মহিলাই বিশেষকৈ গা ধুই আহি সেন্দুৰ নোলোৱাকৈ থাকিব নালাগে। গা ধুই আহি পুৱা গধূলি ঘৰৰ মন্দিৰ বা পূজাঘৰত ধূপচাকি জ্বলাবলৈ কেতিয়াও পাহৰি যাব নালাগে। কথাই কথাই নিজৰ স্বামীক অপশব্দ প্ৰয়োগ কৰিব নালাগে। এইখিনি মহিলাসকলে ভুলতো কেতিয়াও কৰিব নালাগে। আৰু কেইটামান কথা থোৰতে কৈ থওঁ যিখিনি মহিলাসকলৰ বাবে খুবেই গুৰুত্বপূৰ্ণ। মহিলাই ঝাড়ুডাল কেতিয়াও ভৰিৰে স্পৰ্শ কৰিব নালাগে, কাৰণ ঝাড়ু মা লক্ষ্মীৰ প্ৰতীক। আপুনি যদি ঝাড়ুডাল ভৰিৰে স্পৰ্শ কৰে তেন্তে মা লক্ষ্মী ৰুষ্ট হয় বুলি কোৱা হয়। গতিকে ঝাড়ুডাল সদায় ভক্তিভাৱেৰেহে হাতেৰে তুলি ল'ব। যথা বাচন বৰ্তন সন্দৰ্ভত আৰু এটা কথা আপোনাক কৈ থওঁ। কেতিয়াও যথা বাচন গেছৰ ষ্ট'ভৰ ওপৰত বা চৌকাৰ ওপৰত ৰাখি শুই নাযাব। সেই যথা বাচন পৰিষ্কাৰ কৰিব। সেয়া বেচিনতেই হওক, লাগিলে চৌকাৰ ওপৰতেই হওক বা গেছ ষ্ট'ভৰ ওপৰতেই হওক, ৰাখি থোৱাটো খুবেই বেয়া। ঘৰৰ মূল দুৱাৰখন কেতিয়াও ভৰিৰে জপাবলৈ চেষ্টা নকৰিব। ভৰিৰে কেতিয়াও ঘৰৰ মূল দুৱাৰখনত টোকৰ নামাৰিব। এনেকুৱা কৰিলে মা লক্ষ্মী ৰুষ্ট হয় আৰু ঘৰত দৰিদ্ৰতাই বাস কৰে। ঝাড়ু সন্দৰ্ভত আৰু এটা গুৰুত্বপূৰ্ণ কথা হ'ল, সন্ধিয়া সময়ত অৰ্থাৎ সূৰ্য অস্ত যোৱাৰ পিছত ঘৰত ঝাড়ু দিব নালাগে। যিখন ঘৰৰ মহিলাই প্ৰাতঃপুৱা সোনকালে উঠি ঘৰৰ চোতালখনত ঝাড়ু নিদিয়ে সেইখন ঘৰলৈ দৰিদ্ৰতা অহাটো একেবাৰে নিশ্চিত। প্ৰাতঃপুৱা সোনকালে উঠি ঘৰৰ চোতাল আৰু পদূলিটো সদায় পৰিষ্কাৰ কৰি ৰাখিব, যাতে আপোনাৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত প্ৰসন্ন হৈ ভগৱান আপোনাৰ ঘৰলৈ সোনকালে আহিব পাৰে, তাৰ ব্যৱস্থা এটা আপুনিয়েই কৰি দিব লাগিব। চাওক, মানুহৰ জীৱনত হোৱা বহু সমস্যাৰ বাবে মানুহেই জগৰীয়া। আমি প্ৰকৃত নীতি নিয়মসমূহ মানি নচলোঁ বাবেই আমাৰ জীৱনলৈ দুখ দৰিদ্ৰতা আহে। সেইবাবে শাস্ত্ৰই দিয়া আমাক সিদ্ধান্ত আমি মানি চলি যদি দৈনন্দিন জীৱনশৈলী আগুৱাই নিব পাৰোঁ তেন্তে আমাৰ জীৱনত দুখ দৰিদ্ৰতাই কেতিয়াও স্থান নাপায়। সদায় আমাৰ ঘৰত মা লক্ষ্মী, মা অন্নপূৰ্ণা আৰু ভগৱান নাৰায়ণে বাস কৰিব। গতিকে আপোনাৰো যদি কিবা বদ অভ্যাস আছে, এই ভিডিঅ'টোৰ চোৱাৰ পিছত আজিৰ পৰাই সেই বদ অভ্যাসখিনি সলাই পেলাওক। আপুনি সলনি হৈ গ'লে আপোনাৰ ঘৰখনো নিশ্চিতভাৱে সলনি হৈ যাব। ভিডিঅ'টো যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।